নমস্কার বন্ধু বান্ধবীসকল, পুনৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম জানালোঁ। ভোটাৰসকলৰ বাবে এটা সুবৰ্ণ সুযোগ আহিছে, যে এইটো খবৰ আহিছে চিফ ইলেক্টৰেল অফিচাৰ আসাম ফালৰ পৰা নিৰ্বাচনী আয়োগ। যদি আপোনালোকৰ ভোটাৰ আইডি আছে তেতিয়াহ'লে আপোনাৰ কাৰণে সুবৰ্ণ সুযোগ, যে আপোনালোকে 30,000 টকা পাব যদি আপুনি এগৰাকী ফুটবল খেলুৱৈ হয়, যদি আপুনি ফুটবল খেলিব পাৰে। এইটো খবৰ চিফ ইলেক্টৰেল অফিচাৰ ফালৰ পৰা আহিছে যে এৱাৰনেছ, যিটো সজাগতা, যিটো সজাগ ভোটাৰ কম্পিটিশ্যন, এইটো চেলিব্ৰেশ্যন কৰা হ'ব ভোটাৰ্ছ নেশ্যনেল ভোটাৰ্ছ ডে, যিটো আছে জানুৱাৰীৰ 25 তাৰিখে অনুষ্ঠিত হ'ব। এইটো সজাগ এৱাৰ্ড ভোটাৰ ফুটবল কম্পিটিশ্যন হ'ব। এইটো খবৰত লিখিছে যে উইথ দ্য এম অফ ৰিচিং আউট টু এভৰি ছিংগল ভোটাৰ, যিসকলে ছিংগল ভোটাৰ তেওঁলোকে যদি আকৌ লগতে কি কৰিব লাগিব, ফুটবল খেলুৱৈ হ'ব লাগিব, অকল ভোটাৰ হ'লেই নহ'ব, তেওঁক কি কৰিব ফুটবল খেলিব পৰা হ'ব লাগিব। এইটো ৰানাৰ্ছ আপ নেশ্যনেল ভোটাৰ যে চি অ' আসাম হেজ অৰ্গেনাইজ এ ফুটবল কম্পিটিশ্যন, এটা কি কৰা হৈছে ফুটবল টুৰ্ণামেণ্ট পতা হৈছে। এইটোত যদি আপুনি সজাগ বা এৱাৰনেছৰ কাৰণে পতা হৈছে সজাগ ভোটাৰ কম্পিটিশ্যন, এইটো চেলিব্ৰেটিং হ'ব নেশ্যনেল ভোটাৰ্ছ ডেত, যে এইটো যদি আপুনি কি হয় ষ্টেট লেভেল উইনাৰ হয় তেতিয়াহ'লে ইয়াত লিখাই আছে যে ট্ৰফি আৰু কেচ প্ৰাইজ পাব আপুনি 30,000 টকা। আকৌ যদি ষ্টেট লেভেল ৰানাৰ্ছ আপ হয়, যদি আপুনি ৰানাৰ্ছ আপ হয় তেতিয়া ট্ৰফি সৈতে তেওঁলোকে কেচ পাব 20,000 টকা। আকৌ যদি ডিষ্ট্ৰিক্ট লেভেলৰ উইনাৰ হয় তেতিয়াহ'লে ডিষ্ট্ৰিক্ট লেভেলৰ উইনাৰ হ'লে কি পাব, ডিষ্ট্ৰিক্ট লেভেল উইনাৰ ৰানাৰ্ছ আপ ট্ৰফি, এইটো ট্ৰফি পাব। আকৌ ঠিক তেনেকৈ পাৰ্টিচিপেট চাৰ্টিফিকেট ফৰ অল, সকলোকে কি কৰা হ'ব, পাৰ্টিচিপেট চাৰ্টিফিকেট দিয়া হ'ব। এইটো যদি আপুনি বেছিকৈ জানিব বিচাৰে তেতিয়াহ'লে কণ্টেক্ট কৰিব পাৰে হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন ছেকেণ্ডাৰী স্কুলচ অৰ কলেজ অৰ দ্য ইলেকশ্যন অফিচাৰ, আপুনি এইটো অনলাইন আবেদন কৰিব লাগিব, আপোনাক মতা হ'ব। বা আপুনি যদি অধিক জানিব বিচাৰে তেতিয়াহ'লে আপোনাৰ হায়াৰ ছেকেণ্ডাৰী স্কুল বা কলেজৰ লগত যোগাযোগ কৰক, বা ইলেকশ্যন অফিচাৰৰ লগত যোগাযোগ কৰক, ইয়াত তলত লিখা আছে। গতিকে আপুনি অকল ভোটাৰ আইডি থাকিলেই নহ'ব, আপুনি খেলুৱৈ হ'ব লাগিব, বা আপুনি ফুটবল খেলাটো জানিব পৰা হ'ব লাগিব, যে ফুটবল নেশ্যনেল ভোটাৰ যে উপলক্ষে এইটো কি কৰা হৈছে এৱাৰনেছ ভোটাৰ কম্পিটিশ্যন পতা হৈছে বা এইটো চলি আছে। তো আজি ভিডিওটোত এইখিনি এটা আপোনালোকক ইনফৰমেশ্যন দিলোঁ। যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে নিশ্চয় এটা লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰিব।